মই বর্তমান উপস্থিত আছো মৰিয়নীর যে নতুন মাটি অঞ্চল, হে নতুন মাটি অঞ্চলত। আর আজি দেখাবলে ওলাইছো মই ইশান নিউজৰ দৰ্শকসকলক এখৰ উদ্ধৰ একৰাকী আইতাই, যি আসলে পেলনিয়া পলিথিন আছে, সেই পলিথিনৰ পৰা বহুতো সামগ্রী তৈয়ার করে। আর এইদরে তেখেতে আসলে নিজের যে আজৰি সময় মো পার করে। পোনে পোনে মই সতীর্থক দেখাবলৈ অনুরোধ জানাইছো। তেখেত বর্তমানো ব্যস্ত আছে আসলে এইদরে যি পলিথিন আছে, পেলনিয়া পলিথিনৰ পৰা সামগ্রী তৈয়ার করাত। আর আইতাগৰাকী এইদরে এইসমূহ করে আসলে সময় অতিবাহিত করে। আর পোনে পোনে আইতাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আমি। আইতা, আপুনি কি তৈয়াৰ কৰে আসলে পেলনিয়া সামগ্ৰী? বনাই মই ভালেই পাওঁ, বনাই সহজ হ'ল, মই বনাই বিকিয়ে থাকোঁ। কিমান দিনৰ পৰা বনাই আছে আপুনি? বহুত দিনৰ পৰা হ'ল, 4-6 বছৰমান। আপুনি ক'ৰবাত শিকিছিলে নেকি? এইবিলাক মই ঘৰতে শিকা, উইভিঙত থাকোঁতে মানে দেওবাৰদিনা ছুটি দিয়ে, সেইদিনা এই ভগা গাঁতি থাকোঁ। সেইটো হয়। আপোনাৰ বয়সটো কিমান বৰ্তমান? মোৰ বয়স হৈ গ'ল 100 পাৰ হ'ল। আপুনি এতিয়াও চকুৰে ভালকৈ দেখে? দেখোঁ। এইবোৰ কাটিব লাগে লাইটৰ পোহৰতে, মই বনাই থাকোঁ। দিনটো আপুনি বনাই থাকে নেকি? এই দিনটো নঘটাং, গধূলি গধূলি আৰু কি কাম আৰু শিকাই পকাই খাই বৈ এইবিলাক গাঁথোগৈ তেনেকৈ। এইবিলাক আপুনি বিক্ৰী কৰেনে? বিক্ৰী কৰোঁ। কিমান দাম এইবিলাক? এইবিলাক এনেকুৱা 50, এনেকুৱা 200, সেইখনে 500, তেনেকৈ বিকি থাকোঁ। ঘৰৰ পৰা লৈ যায়হিনে কিনে? এনে 200 মোক গম পায় খোজে, মোক এখন দিয়ক, সেনেকৈ টেবুলত পাৰিব। এই ডাঙৰকৈ এয়াই তাক ঘৰ হৈ আছে, ডাঙৰকৈ বনাই টেবুলত যেনিবা পাৰিলে ভাল দেখিবলৈ। টেবুলত পাৰে এইবোৰ? ডাঙৰ ডাঙৰ কৰিব পাৰি, বহুত ডাঙৰ ডাঙৰ এখন মান। মই সেয়া টেবুলত পাৰি থোৱা আছে, এম এল এ দেখি বহি ধৰি গামোচা দি এই টেবুলক মই ডাঙৰ টেবুলত সজাই থৈছোঁ তেনেকৈ। এইবিলাক চিপাহীবোৰেও দিয়ে, বেটেলিয়ান দিয়ে। আকৌ সেয়া সেউজী গাঁৱত থাকিলেও নাগিনীবোৰে লৈ যায়, কিনি 100 দিয়ে, কোনোবাই 500 দিয়ে। ইয়াৰ বাবে যোনখিনি আচলতে আপুনি পলিথিনখিনি যোনখিনি লাগে যে, পলিথিনখিনি ক'ৰ পৰা আনে? এইবোৰ কিনি আনো, কিনি আনে। আৰু ঘৰত যিখিনি বস্তু আচলতে পলিথিন আহে, সেইখিনি পলিথিনো ব্যৱহাৰ কৰেনে? সেইখিনিও ব্যৱহাৰ কৰে। মানে বনাওঁতে চিগি যায় এই কোলাটো, এইটো তাক বনাবলৈ এইটোৱে জোৰ কৰিব লাগিব, এনেকৈ তেতিয়া ফটককৈ চিগি যায়। হয়, নিশ্চিতভাৱে ক'ব লাগিব। এয়া আমি দেখাই আছোঁ আচলতে এইদৰে আইতা বৰ্তমানো ব্যস্ত হৈ পৰিছে, যি পেলনীয়া পলিথিনেৰে এইদৰে তেখেতে সামগ্ৰী নিৰ্মাণ কৰি আছে। আৰু তেখেতে উল্লেখ কৰিছে যে এইসমূহৰ তেখেতে বিক্ৰী কৰে প্ৰায় 100-300 টকা, কিছুমানত 500 টকাকৈ তেখেতে বিক্ৰী কৰে। আৰু ঘৰৰে আচলতে তেওঁলোক ঘৰৰ লোক আছে, আমি তেখেতৰ সৈতে কথা পাতিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম। হয়, কি ক'ব, কিমান দিনৰ পৰা আইতাই এইখিনি বনাই আছে? আমাৰ এই আইতাই এতিয়া বৰ্তমান কি কয় পৰাপক্ষলৈকে বনাই আছে বাৰু, হেৰিটো 4-5 বছৰমান হ'ল এতিয়া বনাই থকা। তাৰপৰা মানে কি আৰু ৰাতি মানে হেৰি কি কয় ভাত পানী বনাই নিজৰ ঘৰৰ কাম বনো কৰে, আকৌ এইফালে টোপনি নধৰে বুলি তাৰ 12টা-1টালৈকে মানে বনাই মেলি থাকে। বয়স 100 মানে কি 90-95 তেনেকুৱা হৈছে আৰু। হয়, নিশ্চিতভাৱে আচলতে এইদৰে আচলতে এইগৰাকী যি আইতাই যে পলিথিনৰ পৰা, যি পেলনীয়া পলিথিনৰ পৰা সামগ্ৰী তৈয়াৰ কৰি আচলতে সমগ্ৰ অঞ্চলতে বৰ্তমান পৰিচিত হৈ পৰিছে। আৰু আমিও আশা কৰিছোঁ এই আইতাৰ আমিও দীৰ্ঘায়ু কামনা কৰিছোঁ, আৰু লগতে তেখেতে যিসমূহ বস্তু বনায় সেইখিনি যেন বিক্ৰী কৰিবলৈ এখন বজাৰ পায়।